নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো আমাৰ ডেইলি লাইফত ইউজ হৈ থকা এক প্ৰকাৰৰ গুৰুত্বপূৰ্ণ বাক্যৰ বিষয়ে আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যে হাত দুখনেৰে মুখখন ঢাকি ধৰা বা হাত দুখনেৰে চকু দুটা ঢাকি ধৰা এনে ধৰণৰ বাক্যবোৰ যদি আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে ক'ব পাৰিম তাৰ বিষয়ে ডিসকাস কৰিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু খুব ইম্পৰ্টেন্ট হয় আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাব এটা শৰ্ট ভিডিঅ' প্ৰত্যেকটো এক্সাম্পল চাই আপোনালোকে ডেইলি লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব সো আহক এটা টপিকটো ডিসকাস কৰো আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কওঁ যিবোৰ অসমীয়া বাক্যত আমি ব্যৱহাৰ কৰো ওপৰত এই ওপৰতটো আমি কি সেন্সত ব্যৱহাৰ কৰিলো মই এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক বুজাই দিবলৈ যত্ন কৰো ধৰক মই এটা টি-শাৰ্ট পিন্ধি আছো এই টি-শাৰ্টটোৰ ওপৰত মই এটা জ্যাকেট বা এটা কোট পিন্ধি দিলো এই টি-শাৰ্টটোৰ ওপৰত পিন্ধিলো আৰু ওপৰত পিন্ধি দিয়াৰ লগে লগে কি হ'ল জ্যাকেটটো বা কোটটোৱে মোৰ গুটেই টি-শাৰ্টটো আবৰি ধৰিলে যেতিয়া এনে ধৰণে আবৰি ধৰি ওপৰত থকা বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি এটা প্ৰিপজিশন ইউজ কৰিব লাগে হেইটো হ'ল ওভাৰ প্ৰিপজিশনৰ সহায়ত আবৰি ধৰি ওপৰত থকা আমি বুজাব পাৰো আমি কেনেদৰে বুজাম আপোনালোকৰ বাবে তিনটা এক্সাম্পল আছে এই তিনটা এক্সাম্পল চাওক কনসেপ্টটো সহজ হৈ পৰিব এতিয়া আপোনালোকে স্ক্ৰিনত তিনটা এক্সাম্পল দেখিবলৈ পাইছে এই তিনটা এক্সাম্পলৰ সহায়ত আমি কনসেপ্টটো বুজিবলৈ যত্ন কৰো সো First example কি কৈছে she put a blanket তাই এখন ব্ল্যাঙ্কেট দিছিল কোট দিছিল she put a blanket over the sleeping child এই বাক্যটো সব কি কৈছে she put a blanket তাই এখন ব্ল্যাঙ্কেট দিছিল কোট দিছিল over the sleeping child হুই থকা কেঁচুৱাটোৰ ওপৰত তাই এখন ব্ল্যাঙ্কেট দিছিল মানে কি বুজালে ব্ল্যাঙ্কেটখন দি দিয়া লগে লগে কেঁচুৱাটোক বা লৰাটোক বা ছোৱালীজনীক কম্বলখনে আবৰি ধৰিলে যেতিয়া এনে ধৰণে আবৰি ধৰি ওপৰত থাকে বুলি বুজাবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি এই ওভাৰ প্ৰিপজিশনটো ইউজ কৰিব লাগে ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে he wore an overcoat এই বাক্যটো চাওক কি কৈছে he wore an overcoat he এটা overcoat পিন্ধিছিল কোট পিন্ধিছিল তাৰ পিছত চাওক কি কৈছে over his suit এই বাক্যটো চাওক কি কৈছে over his suit তাৰ সুটজোৰৰ ওপৰত হি এটা overcoat পিন্ধিছিল মানে overcoatটো পিন্ধি দিয়াৰ লগে লগে কি হ'ল ওভাৰকোটটো এটা সুটজোৰ আবৰি ধৰিলে এই যেনে এনে ধৰণে আবৰি ধৰি প্লানি যেতিয়া আমি ওপৰত থাকে বুলি কওঁ তেনেকুৱা ক্ষেত্ৰত আমি এই ওভাৰ প্ৰিপজিশনটো ব্যৱহাৰ কৰিলো এতিয়া আপোনালোকে হয়তো কনসেপ্টটো নিশ্চয় বুজিব পাৰিছে এটা লাষ্ট এক্সাম্পলটো চাওক লাষ্ট এক্সাম্পলটো কি কৈছে চাওক she put her hand এই বাক্যটো চাওক she put her hand over her mouth এই বাক্যটো কৈছে she put her hand তাই হাতখন ৰাখিছিল কোট ৰাখিছিল over her mouth মুখৰ ওপৰত মানে এনেদৰে হাতখন ৰাখিছিল চাওক মুখৰ ওপৰত যেতিয়া আমি হাতখন ৰাখিলো হাতখনে কি কৰিলে আমাৰ মুখখন আবৰি ধৰিলে যেতিয়া আবৰি ধৰিব তেতিয়া আমি ওভাৰ প্ৰিপজিশন ইউজ কৰিলো আমি বাক্যটো কি কৈছে she put her hand over her mouth তাই হাতখন মুখৰ ওপৰত ৰাখিছিল কি কাৰণে টু stop herself from screaming এই বাক্যটো কি কৈছে টু stop herself from screaming মানে চিঞৰাৰ পৰা নিজকে আঁতৰাই ৰাখিবলৈ নিজৰ চিঞৰটো বন্ধ কৰিবলৈ তাই হাতখন মুখত ৰাখিছিল মুখৰ ওপৰত ৰাখিছিল মুখৰ ওপৰত মানে এনে ধৰণে ৰাখি দিয়া লগে লগে হাতখনে মুখখন আবৰি ধৰিলে তেতিয়া আমি যেতিয়া আবৰি ধৰিব তেনেকুৱা ক্ষেত্ৰত আমি ওভাৰ প্ৰিপজিশন ইউজ কৰিলো ঠিক তেনে ধৰণে মই এটা বাক্য ক'ব পাৰো যে তোমাৰ হাত দুখনেৰে চকু দুটা ঢাকি ৰখা তোমাৰ হাত দুখনেৰে চকু দুটা ঢাকি দিয়া আপুনি যদি হাত দুখনেৰে চকু দুটা এনেকৈ ঢাকি দিব চকু দুটা কি হ'ব হাত দুখনেৰে আবৰি পেলাব তেতিয়া আপুনি ক'ব লাগিব put your hands over your eyes put your hands over your eyes এনে ধৰণে আমি বাক্যবোৰত ওভাৰ ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে ওভাৰৰ এটা ইম্পৰ্টেন্ট ইউজৰ বিষয়ে জানিব পাৰিলে ওভাৰ আমি কেৱল মাত্ৰ এনেকুৱা ক্ষেত্ৰতে ইউজ কৰো এনে নহয় অন্য বিভিন্ন কাৰণতো আমি ওভাৰ ইউজ কৰিব পাৰো যদি সেই ইউজখিনিৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে কমেন্ট বক্সত ইয়েস টাইপ কৰি মোক জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো প্ৰথমতে সকলোৰ মাজত শ্বেয়াৰ কৰক আৰু লাইক কৰি যাবলৈ নাপাহৰিব Thank you for watching this video. Have a nice day.